Hey guys, welcome back to my YouTube channel. Apnalog kene ase? Akha korisu apnalog sokolo bhale ase. Apnalogor karone loi ahisu aji moi eta notun video. Apnalog jodi mor channel to notun hoy tene hole mor channel to subscribe koribo na paribo. So guys, ajir video to start koru. Aji moi banam rajma eta recipe. Tangana yat moi loisu ebati rajma. Rajma bohut dhoronor pa jay. Etu ronga tu hoy. मैं बोगातो व्यवहार करा नाइ। So guys, राजमा बना बोले प्रथम उटे मॉय राजमा खिनी तियाई थोड़ी दिम दूधीनी घंटा करने तितिया राजमा खिनी खुली बो भल के खुली कुमाल होए ही बो नहाले लगे लगे बना ले राजमा तो जेटु बहुत टान होए इतिया मॉय खिनी तियाई थोड़ी दिम ऐसा हो मॉय राजमा खिनी तियाई थोड़ी So, itia moy ekhini pressure cooker dim, pressure cooker di tat pani dim, ebati pani di tat eksamus nimok di moy duta city mailom pressure cooker di tetia bhalke bosukhini hiji jabo boil hoar pisot he moy bonam rajma khini. So, apnalko boil kori labo bhalke. এসব মই প্রেসার কুকারৰ ৰাজমাখিনি দি দিছো আৰু লগতে ইয়াত পানীও দি দিছো এবাটি বেছি পানী দিয়া নাই আৰু নিমখ দি দিছো 1 চামচ এতিয়া কুকারটো গেছত বহাই দিম বহাই দুটা সিটি মাৰি দম এসব ৰাজমা বইল হৈ গৈছে একদম সফট হৈ গৈছে আৰু এইফালে লৈছো মই দুটা আলু এনেকে টুকুৰা টুকুৰকে কাটি লৈছো চিলি আৰু এইফালে লৈছো মই এটা হৰু ইলাচি আৰু লৈছো দুডখৰ ডালচেনি আৰু ইয়াত লৈছো কেখিলামান তেজপাত ইয়াত লৈছো ডাঙৰ এটা মিডিয়াম সাইজৰ পিয়াজ এইফালে লৈছো শুকান জলকীয়া দুই তিনিটা পিচি আৰু লৈছো গুটা জিৰা দুই চামচ এইফালে পিচি লৈছো মই আৰু এইফালে লৈছো এক চামচ আদা পেষ্ট আৰু লৈছো নহৰু পেষ্ট ৰাজমা বনাওঁতে আপোনালোকে যিমান পৰিমাণৰ পাৰে পিসা মসলার ব্যবহার করিব সো এইফালে মই গ্যাসত এখন কেরাহি পাতি দিছো কেরাহিখন গরম হোৱাৰ লগে লগে ইয়া দি দিছো মই মিঠা তেল পরিমাণ অনুসৰি আপোনালকে নিজৰ নিজৰ পরিমাণ অনুসৰি তেলৰ ব্যৱহাৰ কৰিব ইটা তেলখিনি গরম হৈ গলে কাটি থোৱা আলুখিনি মই অলপ সময় ফ্রাই কৰি লম ৰঙচুৱা হোৱা লকে যেহেতু ৰাজমাখিনি আগতে মই বইল কৰি লৈছো ইটা আলুখিনি অলপ ফ্রাই কৰি ললে হৈ যাব এস হক আলু ফ্রাই হৈ গৈছে ডিপ ফ্রাই কৰিব নালাগে এতিয়া আলুখিনি ইয়াৰ পৰা তুলি হে একেখন কেৰাহিতে আকৌ দি দিম মই পৰিমাণ অনুসৰি তেল তেল দি ইয়াতে বনাম মই ৰাজমাখিনি আজি মই ৰাজমাখিনি পাঞ্জাবী ষ্টাইলত বনাব লৈছো আপোনালোকেনো কেনেকৈ বনায় ৰাজমা কবছুন আৰু মোৰ ভিডিওটো স্কিপ নকৰাকে হেখলুকে চাবছুন এয়া আলুখিনি নমুৱা হৈ গৈছে আৰু হেকেখন কেৰাহিতে মই পৰিমাণ অনুসৰি আৰু দি দিছো তেল এতিয়া তেলখিনি গৰম হোৱাৰ লগে লগে ইয়া দি দি মই ইলাচি ডালচেনি আৰু তেজপাতখিনি ইয়াৰ লগত একেলগে দি দি মই কাটি থোৱা পিয়াজখিনি কাটি থোৱা পিয়াজখিনি এড দি দিছো একেলগে মই এতিয়া পিয়াজখিনিও একেলগে ইয়াৰ লগত ভজা হৈ যাব তাৰ পিছতহে আমি মছলাখিনি এড কৰিম চাওক পিয়াজখিনি ভজা হৈ গৈছে এতিয়া মই ইয়াত মছলাখিনি এড কৰি আছো এতিয়া ইয়াত মই আদা দি দিছো এক চামুচ নহৰুখিনিও দি দিছো একেলগে এইখিনি অকণমান লৰাই একেলগে দি দিম ইয়াত শুকান মছলাৰ ব্যৱহাৰ কৰিম মই যেহেতু শুকান জলকীয়া মই পিচি লৈছো ইয়াত অকল কালৰ কাৰণে মই কাশ্মীৰী ৰেড চিলি পাউডাৰটো ব্যৱহাৰ কৰিম জলা আপোনালোকৰ নিজৰ নিজৰ পৰিমাণ অনুসৰি ব্যৱহাৰ কৰিব চাওক ইয়াত গোটা জিৰা পিচি থোৱা আৰু শুকান জলকীয়াখিনিও একেলগে দি দিছো দি এতিয়া মই দিছো ধনিয়া পাউডাৰ এক চামুচ
হলদি পাউডার 1 চামচ পরিমাণ অনুসারে নিমক 1 চামচ ব্যবহার কৰিছো মই আৰু কাশ্মীৰী ৰেড চিলি পাউডাৰ দিছো 1 চামচ সো এটা এই গুটেখিনি বস্তু একেলগে ভালদৰে লৰুৱা হলে লৰাই তাৰ পিছত গেছটো আপোনালোকে মিডিয়াম ফ্লেমত ৰাখিব হাই ফ্লেমত নাৰাখিব নহলে মছলাখিনি গুটেখিনি জ্বলি যাব এতিয়া মছলাখিনি ভালকে লৰাই যেতিয়া মছলাৰ তেলটো যেতিয়া ফুটি উঠিব তেতিয়া আমি ইয়া দি দিম ৰাজমাখিনি এসক মছলাখিনি পুৰা ভজা হৈ গৈছে তেল ফুটি উঠিছে এতিয়া ইয়াত মই দি দিছো ৰাজমাখিনি এতিয়া ৰাজমাখিনি ভালকে লৰাই লৰাই লব লৰাই এখিনি মই ঢাকি দিম অলপ সময়ৰ কাৰণে যেহেতু ইয়াত মই গোটেইখিনি পিছা মছলা ব্যৱহাৰ কৰিছোঁ খাবলৈ খুবেই টেষ্টি হয় এনেকৈ আপোনালোকে বনাই খাই চাবচোন চাওক ঢাকন খুলিছোঁ মই দুই তিনি মিনিট পিছত এতিয়া মই ইয়াত দি দিম পানী মই পানী যিখিনি মছলা পিছা পানী আছিলে সেই পানীখিনিৰে ব্যৱহাৰ কৰিছোঁ ইয়াত মই এতিয়া এবাটি পানীৰ ব্যৱহাৰ কৰিছোঁ লাগিলে পিছত আৰু দিম যিহেতু ৰাজমাটো অকণমান হাৰ্ড হয় তো সেইকাৰণে অকণমান সময় লাগে এইখিনি সিজোতে যিহেতু বইল কৰি লৈছোঁ মই আপোনালোকে বইল নকৰাকৈ বনাব পাৰে কিন্তু বইল নকৰাকৈ বনালে বহুত সময় ধৰি আপোনালোকে সিজাব লাগিব সেইকাৰণে ইজি একেবাৰে আপোনালোকে প্ৰথমত ৰাজমাখিনি বইল কৰি ল'ব প্ৰেচাৰত বইল কৰাৰ পিছত এনেকৈ বনাব এয়া চাওক এইখিনি পূৰা গ্ৰেভি হৈ আহিছে এতিয়া মই আৰু অলপ পানী ইয়াত দি দিছোঁ আৰু একাপ পানী মই ইয়াত দি দিছোঁ দি এইখিনি আৰু অলপ উতলিবলৈ দিম এতিয়া মই এইখিনি ভালকৈ ঢাকি থৈ দিম সো গাইজ যদি মোৰ ভিডিঅ'টো আপোনালোকৰ ভাল লাগে তেনেহ'লে আপোনালোকৰ ফ্ৰেণ্ডছ আৰু ফেমিলিৰ লগত নিশ্চয় শ্বেয়াৰ কৰিবচোন আৰু যিসকল মোৰ চেনেলটো নতুন হয় তেওঁলোকে প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব সো গাইজ চাওক ৰাজমা হৈ গ'ল ৰেডি একদম মই বেছি জোল নথলোঁ গোটেই জোলখিনি শুকুৱাই দিলোঁ মই চাওক ৰেডি হৈ গ'ল পাঞ্জাৱী ষ্টাইল ৰাজমা কাৰী ৰেচিপি আপোনালোকে ঘৰতে অতি সহজতে বনাই খাই চাব পাৰে ৰাজমা আৰু ৰাজমা এনেও শৰীৰৰ কাৰণে খুবেই ভাল আপোনালোকে খাব সো গাইজ যদি মোৰ ভিডিঅ'টো চাই আপোনালোকৰ ভাল লাগিছে তেনেহ'লে লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিব নাপাহৰিব মোৰ চেনেলটো থেংক ইউ ছ' মাছ গাইজ আজিলৈ আহিছোঁ পুনৰ লগ পাম এটা নতুন ভিডিঅ'ৰ সৈতে